জীৱন আৰম্ভ আৰু সমগ্ৰ দেশবাসীৰ ক্ষেত্ৰত হ'ব নালাগে। বিজ্ঞানীসকল আশাবাদী, সমগ্ৰ দেশবাসী আশাবাদী, হয়তো আপুনিও আশাবাদী আৰু আজিৰ এই ক্ষণটোৰ বাবে সকলো ৰৈ আছে। আৰু ইছলাম সমাজে এইদৰে এতিয়া মছজিদে মছজিদে দোৱা কৰিছে, দেশৰ প্ৰতিটো প্ৰান্তত কোনোৱে প্ৰাৰ্থনা কৰিছে, কোনোৱে দোৱা কৰিছে, কোনোৱে গীৰ্জাঘৰলৈ গৈছে। মুঠৰ ওপৰত দেশৰ প্ৰতিগৰাকী নাগৰিকে এতিয়া এই বিশেষ ক্ষণটোৰ বাবে প্ৰাৰ্থনা কৰি আছে ওপৰৱালাৰ ওচৰত। সবিশেষ লৈ আহিছোঁ এই মুহূৰ্তত চন্দ্ৰযান-৩য়ে আজি ইতিহাস ৰচিব, ভাৰতবৰ্ষই আজি ইতিহাস ৰচিব। আৰু চন্দ্ৰৰ বুকুত চন্দ্ৰযান-৩ৰ সফল অৱতৰণৰ বাবে নামাজ আদায় কৰিছে আজি ইছলাম সমাজে। মুছলমান শিক্ষাৰ্থীকে ধৰি কণ কণ ল'ৰা ছোৱালীয়ে সফল অৱতৰণৰ বাবে নামাজ আদায় কৰিছে। বিভিন্ন প্ৰান্তৰ পৰা কিছু ভাল লগা দৃশ্য আমাৰ হাতলৈ আহিছে, দৃশ্যসমূহ দেখুৱাম। মন্দিৰত পূজা অৰ্চনা চলিছে, ইফালে মছজিদত নামাজ দোৱা কৰিছে সকলোৱে। লক্ষ্ণৌ ঈদগাহত সমবেত হৈ নামাজ আদায় কৰিলে চন্দ্ৰযানৰ সফল অৱতৰণৰ বাবে, সেই দৃশ্যটো আমাৰ হাতলৈ আহিছে। দেশৰ বিভিন্ন প্ৰান্তৰ বহু ভাল লগা দৃশ্য এই মুহূৰ্তত আহিছে। লক্ষ্ণৌ ইছলামিক চেণ্টাৰৰ শিক্ষাৰ্থীসকলে নামাজ আদায় কৰাৰ মুহূৰ্তৰ এটা দৃশ্য আমি এই মুহূৰ্তত লাভ কৰিছোঁ। লক্ষ্ণৌ ইছলামিক চেণ্টাৰলৈ অহা শিক্ষাৰ্থীসকলক পঢ়োৱা হয় বিজ্ঞানৰ শিতান, আৰু বিজ্ঞানৰ বিষয়ে তেওঁলোক ইমান জানে আৰু সেইবাবে তেওঁলোক এতিয়া উৎসুকিত হৈ আছে। চন্দ্ৰযান-৩ক লৈ ইছলামিক চেণ্টাৰৰ শিক্ষাৰ্থীৰ মাজত এতিয়া উৎসুকতা বৃদ্ধি পাইছে। এতিয়া চন্দ্ৰৰ বুকুত যাতে চন্দ্ৰযান-৩ৰ সফল অৱতৰণ হয় তাৰ বাবে আল্লাহৰ ওচৰত প্ৰতিগৰাকী শিক্ষাৰ্থীয়ে দোৱা মাগিছে, ওপৰৱালাৰ ওচৰত সকলোৱে প্ৰাৰ্থনা জনাইছে। চন্দ্ৰৰ বুকুত চন্দ্ৰযান-৩ৰ সফল অৱতৰণৰ বাবে নামাজ আদায় কৰিছে। মুছলমান শিক্ষাৰ্থীকে ধৰি কণ কণ ল'ৰা ছোৱালীয়ে সফল অৱতৰণৰ বাবে এতিয়া দোৱা প্ৰাৰ্থনা কৰিছে। দেশৰ প্ৰতিটো প্ৰান্তত যথেষ্ট ভাল লগা কিছু দৃশ্য দেখিবলৈ পোৱা গৈছে। চন্দ্ৰৰ বুকুত চন্দ্ৰযান-৩ৰ ছফ্ট লেণ্ডিং হ'বনে? চন্দ্ৰযান-৩ৰ ছফ্ট লেণ্ডিঙৰ লগে লগে লেণ্ডাৰ বিক্ৰমৰ পৰা ৰ'ভাৰ প্ৰজ্ঞান ওলাই আহিব। আৰু আটাইতকৈ ইণ্টাৰেষ্টিং পাৰ্ট এইটোৱেই যে চন্দ্ৰযান-৩য়ে অৱতৰণ কৰাৰ পাছত হয়তো চন্দ্ৰযান-২ৰ যিটো অৰ্বিটাৰ আছিল সেই অৰ্বিটাৰ সৈতে কানেক্ট হৈ যথেষ্ট ভালদৰে কাম কৰিব, আৰু তাৰ পিছতে ইছৰোৰ বিজ্ঞানীসকলে ছিগনেল পঠিয়াব, ইয়াৰ লগে লগে কাম আৰম্ভ কৰিব প্ৰজ্ঞানে। আৰু তাৰ বাবে এতিয়া সমগ্ৰ দেশবাসীয়ে প্ৰাৰ্থনা কৰিছে, দোৱা প্ৰাৰ্থনা কৰিছে এইসকল কণমানিয়ে। আমি দেখুৱাই আছোঁ এইসকল বিজ্ঞানৰ ছাত্ৰ ছাত্ৰী, তেওঁলোকে বিজ্ঞানৰ এইসকল ছাত্ৰ, তেওঁলোকে বিজ্ঞানৰ বিষয়ে অধ্যয়ন ইতিমধ্যে কৰি আছে আৰু সেইবাবে তেওঁলোকে এতিয়া যথেষ্ট উৎসুকতাৰে বাট চাই আছে আজি সন্ধিয়াৰ বাবে। মাজত মাত্ৰ কেইটামান মুহূৰ্ত আৰু তাৰ পাছতে সেই বিশেষ ইতিহাসৰ ক্ষণ ৰচনা কৰিব ভাৰতবৰ্ষই। ভাৰতবৰ্ষ চতুৰ্থখন দেশ যিখন দেশে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব। কিন্তু আটাইতকৈ ইণ্টাৰেষ্টিং কথা এইটোৱেই যে ভাৰতবৰ্ষ প্ৰথমখন দেশ যিখন দেশে চন্দ্ৰৰ চাউথ পোল অৰ্থাৎ দক্ষিণ মেৰুত অৱতৰণ কৰিবলৈ গৈ আছে। না আজিলৈকে ৰাছিয়াই পাৰিছে, না আজিলৈকে চাইনাই পাৰিছে, না আমেৰিকাই পাৰিছে, ভাৰতবৰ্ষই দক্ষিণ মেৰুত অৱতৰণ কৰিবলৈ গৈ আছে। অৱশ্যে ৰাছিয়াই প্ৰেৰণ কৰিছিল লুনা-25ক, 10 আগষ্টত যেতিয়া লুনা-25 লঞ্চ কৰা হৈছিল, সেই লুনা-25 যদি 21 তাৰিখে লেণ্ডিং কৰিলে হয়তো ভাৰতবৰ্ষ দ্বিতীয়খন দেশ হ'ল হয় চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুত অৱতৰণ কৰা দেশ। কিন্তু ভাৰতবৰ্ষই সেই সুযোগ পাই গ'ল লুনা-25 ক্ৰাছৰ পাছত। ভাৰতবৰ্ষৰ চন্দ্ৰযান-৩য়ে যদি আজি দক্ষিণ মেৰুত অৱতৰণ কৰে, প্ৰথমখন দেশ হিচাপে ইতিহাসত নিজৰ নাম লিপিবদ্ধ কৰিব নিশ্চিতভাৱে, সেয়া আপোনাৰ বাবে, মোৰ বাবে, প্ৰতিগৰাকী ভাৰতীয় নাগৰিকৰ বাবে গৌৰৱৰ কথা। আৰু এইদৰে এতিয়া ইছলাম সমাজে দোৱা কৰা দেখিবলৈ পোৱা গৈছে। আমি দেখুৱাই আছোঁ এয়া লক্ষ্ণৌৰ দৃশ্য, লক্ষ্ণৌৰ ঈদগাহৰ পৰিৱেশ দেখিবলৈ পাইছে এইসকল বিজ্ঞানৰ ছাত্ৰ, তেওঁলোকে বিজ্ঞানৰ বিষয়ত অধ্যয়ন কৰি আছে আৰু সেইবাবে তেওঁলোকৰ মনত এতিয়া উৎসুকতা বৃদ্ধি পাইছে। চন্দ্ৰযান-৩ক কেনেকৈ সাজু কৰা হ'ল এই 4টা বছৰত? 2019 বৰ্ষত চন্দ্ৰযান-২ৰ বিফলতাৰ পাছত যথেষ্ট শিক্ষা লাভ কৰিছে ইছৰোৰ বিজ্ঞানীসকলে। কি কি কৰিলে চন্দ্ৰযান-৩ৰ সফলতা হ'ব, কি কি নকৰিলে ভাল হ'ব, সকলোবোৰ দিশ চাই বিশ্লেষণ কৰি চন্দ্ৰযান-৩ক ভালদৰে টেকনলজিকেলি যথেষ্ট শক্তিশালী ৰূপত সাজু কৰা হৈছিল। আৰু এইবাৰ 2টা কেমেৰা স্থাপন কৰি পঠিওৱা হৈছে চন্দ্ৰযান-৩ত। চন্দ্ৰযান-৩ৰ ৰ'ভাৰত এটা কেমেৰা আছে আৰু লেণ্ডাৰত এটা কেমেৰা আছে, 2টা কেমেৰাই কাম কৰিব চন্দ্ৰপৃষ্ঠত। আচলতে আছে কি, বালি মাটি ইত্যাদি যে আছে সেয়া হয়তো সকলোৱে দেখিছে, কিন্তু কেনেবাকৈ পানী আছে নেকি, জীৱৰ অৱস্থিতি হ'ব পৰাকৈ, জীৱ থাকিব পৰাকৈ কিবা সম্ভাৱনা আছে নেকি, সকলোবোৰ দিশ বিশ্লেষণ কৰিব ইছৰোৰ বিজ্ঞানীয়ে। আৰু নিশ্চিতভাৱে ভাৰতবৰ্ষৰ বাবে যথেষ্ট ভাল খবৰ, বিজ্ঞান সমাজৰ বাবে ভাল খবৰ, আৰু কেৱল ভাৰতবৰ্ষবাসীৰে যে দৃষ্টি নিবদ্ধ আছে নহয়, সমগ্ৰ বিশ্ববাসীৰ দৃষ্টি নিবদ্ধ আছে আজিৰ দিনটোত। আজি চন্দ্ৰযান-৩ৰ ওপৰত, ভাৰতবৰ্ষৰ ওপৰত সকলোৰে দৃষ্টি নিবদ্ধ থাকিব, সমগ্ৰ বিশ্ববাসীৰ দৃষ্টি নিবদ্ধ থাকিব। বিশেষকৈ ৰাছিয়া, আমেৰিকা, চাইনাই নিশ্চিতভাৱে ভালদৰে চাব এই বিষয়টোক। আৰু এইদৰে এতিয়া ইছলাম সমাজে দোৱা কৰি আছে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।